নমস্কাৰ আপোনালোকে চাই আছে এমএস লাইভ আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে কেইটাবাৰ ভয়ংকৰ খবৰ দিব বিচাৰিছো দৰ্শকসকল আজি হৈছে 4 এপ্ৰিল আৰু অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো আপোনালোকৰ বাবে দুটা কৈ গুৰুত্বপূৰ্ণ খবৰ দুটা কৈ ভয়ংকৰ খবৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত কেইদিনমানৰ পৰা ধাৰাবাহিকভাৱে বৰখুন দি আছে আৰু প্ৰবল বৃষ্টিপাতৰ ফলত ৰাজ্যৰ কেইবাখনো প্ৰান্তত বানপানীৰ সৃষ্টি হৈছে বানৰ কবলত পৰিছে নারায়ণপুৰৰ বিহত এলেকা ইতিমধ্যে খবৰ আহি পৰিছে ৰাজ্যখনৰ কেইবাখনো প্ৰান্তত ইতিমধ্যে বানপানীৰ সৃষ্টি হৈছে আৰু বানপানীৰ কবলত আছে ইতিমধ্যে নারায়ণপুৰৰ বিহত এলেকা ৰাজ্যৰ প্ৰথমটো বলিয়া বানৰ খবৰ আহি পৰিছে বাৰিষাৰ আগমনৰ পূৰ্বেই প্ৰচণ্ড বৰষুণৰ ফলত বানপানীৰ সৃষ্টি হৈছে দ্ৰুপাং নদীৰ বাৰণী পানীয়ে ছিঙিছে পথ আৰু পথ ছিঙাৰ ফলতে যাতায়াতৰ সন্মুখীন হৈছে যাতায়াতৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে সাধাৰণ ৰাইজ নারায়ণপুৰৰ লক্ষীপুৰত বলিয়া বানৰ তাণ্ডৱ চলিছে বানৰ ফলত ছিন্ন বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ ব্যৱস্থা আৰু বেয়াকৈ ক্ষতিসাধন হৈছে সাধাৰণ ৰাইজৰ ঘৰ দুৱাৰ ডুবাই পেলাইছে আৰু ভয়ংকৰভাৱে সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে পৰীক্ষাৰ্থীসকল মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা চলি থকাৰ সময়তে এই বানপানীৰ তাণ্ডৱ চলিছে আৰু এই বানপানীত পৰীক্ষাৰ্থীসকলৰ বেয়াকৈ ক্ষতিসাধন হৈছে তেওঁলোকৰ যাতায়াত ব্যৱস্থাৰ বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলগা হৈছে বানৰ ফলত ছিন্ন বিচ্ছিন্ন হৈ পৰিছে ৰাস্তা ক'ৰবাত যদি ৰাস্তা ছিঙিছে ক'ৰবাত আকৌ ভূমিস্খলনৰ সৃষ্টি হৈছে ক'ৰবাত গছবোৰ উভালি পেলাইছে ঘৰ দুৱাৰ ভাঙিছে ঘৰৰ টিনপাত উৰুৱাই লৈ গৈছে অকল বানপানী নহয় বানপানীৰ ফলতে ধুমুহাৰ প্ৰচণ্ড ধুমুহাৰো সৃষ্টি হৈছে বানৰ কবলত নারায়ণপুৰৰ বৃহৎ এলেকা ইতিমধ্যে আছে বুলি জানিব পৰা গৈছে আন এখন ঠাইতো সমান্তৰালভাৱে বানপানীৰ সৃষ্টি হৈছে আপোনালোকক দেখুৱাই দি আছো গাবৰুণৰ বালনী পানীয়ে লখিমপুৰৰ লালুকত ছিঙিছে পথ এয়াকৈ বানপানীৰ সৃষ্টি হৈছে লালুকৰ পূব গড়মূৰত বহু বাসগৃহত সোমাইছে পানী পাহাৰীয়া নৈৰ বালনী পানীয়ে ডুবাই পেলাইছে বহু অঞ্চল আপোনালোকক দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া চাওক এয়া হৈছে লালুকৰ এটা দৃশ্য এটা ভয়ংকৰ দৃশ্য আপোনালোকে চাওক ঘৰ দুৱাৰ ডুবাই পেলাইছে ক'ৰবাত ৰাস্তা ছিঙি গৈছে ৰাস্তা উঠাই লৈ গৈছে বানপানীয়ে ইয়াকৈ ক্ষতিসাধন হৈছে প্ৰবল বৃষ্টিপাতৰ ফলত এনেধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে ক'ৰবাত যদি আকৌ ঘৰ ডুবাইছে ক'ৰবাত আকৌ ৰাস্তা ছিঙি লৈ গৈছে মানুহৰ যাতায়াত ব্যৱস্থাৰ বিভিন্ন ক্ষতিসাধন হৈছে যাতায়াত কৰিব নোৱাৰিছে সাধাৰণ ৰাইজে ইয়াৰ লগতে শিক্ষাৰ্থীসকলৰ বেয়াকৈ ক্ষতিসাধন হৈছে তেওঁলোকে পৰীক্ষাৰ কেন্দ্ৰত যাব নোৱাৰিছে যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হোৱাৰ কাৰণে এনে ডাঙৰ সমস্যাৰ সন্মুখীন হ'বলগা হৈছে বানপানীৰ এটা দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া চাওক কিদৰে ফেনে ফুটুকাৰে বাঢ়ি গৈছে বানপানী আৰু এই সময়ত সাধাৰণ ৰাইজৰ বেয়াকৈ ক্ষতিসাধন হৈ আছে মানুহৰ ঘৰ দুৱাৰৰ ভিতৰত পানী সোমাইছে এনেধৰণৰ এটা দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া চাওক প্ৰবল বানৰ কবলত আছে সাধাৰণ জনতা আৰু ভুক্তভোগী হৈছে একাংশ পৰিয়াল এই বানৰ কবলত নিজে খাবলৈ পোৱা নাই ক'ৰবাত ৰাস্তা বিচ্ছিন্ন হোৱাৰ বাবে যাতায়াত ব্যৱস্থা সম্পূৰ্ণ ব্যাহত হৈ পৰিছে